ভিডিঅ'টো কৰিব পৰা নাই আপোনালোক সকলো ভালেই আছে আমাৰো ভালেই আজি ৰাতিপুৱাই ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰি দিছো আৰু এইফালে ৰাতিপুৱাই ককাকে আলফুলৰ ককাকে এইফালে মাছ লৈছে মাছৰ বেপাৰীজন ঘৰলৈকে আহিলে আৰু আলফুল এফালে শুই আছিলে আৰু এটা সাৰ পাইছে আৰু তাই যেতিয়া সাৰ পায় তেতিয়া তাইক ওচৰত মোক লাগিবই যদি মোক লগ নাপায় মোক নেদেখে আমনি কৰে মামা মম কৈছা খাও দুডাল পিন্ধিছা নেকি দেহা কেলে পিন্ধিছিলো দুডাল খাও কিলেনো মামাক চুম এটা খাই দিয়া দুডাল গুড মৰ্ণিং কৈ দিয়া চবকে গুড মৰ্ণিং আমাৰ আলফুল বেপি উঠিছেহে ন কেমেৰা কুৱালিটি বেয়া আন্ধাৰ আহিছে আৰু লগতে আন্ধাৰ হৈ আছে বাৰু ৰুমটো আমাৰ আলফুল বেবি উঠিছেহে ন কেইটা বজিলে এতিয়া দশটা বাজিব হল এতিয়া উঠিছে কালি দেৰিকে শুইছে কোন জনীনো মামা মামা কত আছে নো কত আছে কত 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 যোৱা কত যোৱা কত যোৱা কত কোনটে কোনটে অ মামা ইয়াত আছে ফটোখনত অ মামা তাত আছে তাত দেখাবলৈ তুমি বহি ল'লাগে তাই শুই থাকোঁতে মই আধা আধি কাম কৰি মেলি আজৰি হ'লোঁ আকৌ আহি পেলাই তাই শুবলগীয়া হৈছে তাইৰ লগত কান্দিছে নহ'লে অকণমান দেৰি লাগে আমাক আৰু তাৰপিছতে তাই উঠাৰ পিছত তাইক খুৱাই বোৱাই আজৰি কৰি গা পা ধুৱাই মেলি মই তাইক তললৈ পঠালোঁ আৰু তাই তলত গৈ ধুনীয়াকৈ ককাকৰ লগত এনেদৰে খেলি আছে তাৰপিছতে ময়ো গা পা ধুই আজৰি হৈ মেলি তললৈ গ'লোঁ ভাবিলোঁ আজি ৰবাব টেঙা এটাকৈ খাওঁ বুলি সেইকাৰণে গ'লোঁ বাৰীলৈ বুলি আৰু বাৰীত এয়া ৰবাব টেঙা একখিনিমান বান্দৰে সৰুৱাই থৈ দিছে আৰু এইবাৰ বেছিকৈ ৰবাব টেঙা নালাগিলেও আৰু যিমান মানে টেঙাটো যিমান আগতে ধুনীয়া হয় খাবলৈ এইবাৰ সিমানটা খাবলৈ ভাল নহয় ৰসটো একেবাৰে কম তাৰপিছতে লগতে মই জলকীয়া কেইটামানো ছিঙি ল'লোঁ বাৰীৰ জলকীয়া যিহেতু জ্বলাটো বহুত বেছি আৰু এইফালে টেঙা গুচাই থকা হৈছে আৰু আলফুল আৰু মই দেখিছানে আলফুলক টেঙা খাবলৈ লাগে তাইয়ো পূৰা ধুনীয়াকৈ মোৰ লগত ৰখি আছে টেঙা খাম খাম বুলি দুইজনী ৰখি ৰখি আছোঁ আৰু এইফালে আপোনালোকক দেখাওঁ বস্তু এটা এইফালে হৈছে শেৱালি ফুল মায়ে এইফালে শেৱালি ফুল শুকুৱাই থৈছে শুকোৱাই শুকুৱাই তেনেকৈ খাবলৈ ভাল লাগে কণীৰ লগতে হওক বা এনেই পিটিকা কৰিও ভাল লাগে আৰু এইফালে আলফুল আহিলে দদায়কৰ ওচৰলৈ দদায়েকৰ লগত আহি খৰি নাম শুনাই থৈছে দদায়কে তাকে শুনি তাইও ধুনীয়াকৈ বহি আছে একো আমনি নকৰে তাৰপিছতে এইফালে টেঙা খাওঁ হয়গৈ মানে গুচাই হয়গৈ মানে এইফালে আলফুল টেঙা খাম খামগৈ টোপনিয়ে গুচি গ'লগৈ আৰু ময়ো ৰখি আছোঁ এইফালে হাজবেণ্ডক টেঙাখিনি খোৱা দেখি একদম থাকিব পৰা নাই লোভৰ পানী পৰিছেনে বাৰু আপোনালোকৰ এইফালে আলফুল চাওকচোন মোৰ কোচতে টোপনি গুচি গ'লগৈ তাই ভাত খাবলৈ নহ'লে আৰু এইফালে ময়ো টেঙা খাই মেলি আজৰি হৈ ল'লোঁ তেনেকুৱাতে আহিলে মোলৈ এটা পাৰ্চেল পাৰ্চেলটো কি আহিছে আপোনালোকক পিছত দেখাম বাৰু তাৰপিছতে আহিলোঁ মই চুলি কাটিবলৈ আৰু একদম এটা মানে কি ক'ম আৰু বহুত এটা দুখ লগা বিষয় চুলি কটাটো আপোনালোকক দেখাম মই ভালকৈ হাজবেণ্ডে কাটিলে চুলিখিনি মোৰ কি কৰিলে চাব আপোনালোকে ভিডিঅ'টো শেষলৈকে তিনিবছৰ দুবছৰমান হয়তো মই চুলি একেবাৰে কটা নাছিলোঁ মানে কাটিছিলোঁ যদিও অকণমান অকণমান নিজে কাটি থাকোঁ আৰু এইফালে দেখিছেনে চুলিখিনি কিমান বেছি দীঘল হৈ গৈছিলে কিন্তু তথাপিতো চুলিখিনি অকণমান লিংলিঙীয়া হ'ল আৰু লগতে কি হ'ল চুলি মানে ফটা নাই বাৰু তেনেকুৱা একো প্ৰব্লেম নাই কিন্তু চুলি বহুত সৰে আৰু লগতে কেয়াৰ ল'বলৈ দিগদাৰ হয় বহুত বেছি দীঘল হৈ গ'লে চুলিখিনি চেম্পু কৰিবলৈ বা শুকুৱাবলৈ বহুত দিগদাৰ হৈ যায় আলফুলৰ লগত তাতে আৰু চেম্পু সপ্তাহ সময়ত এবাৰহে যিহেতু কৰা হয় এইফালে হাজবেণ্ডক মাতি মাতি আনিলোঁ চুলিখিনি কাটি মৰি <laughs> যাওঁ

ভিডিঅ'টো কৰিব পৰা নাই মানে মোৰ হাৰ্ড কপি গৈছেগে চাওক মোৰ চুলি খিনি চাওক না চাচোন ক'ৰবাত চুলি খিনি কাট খাই বাৰু গোটেই চুলি খিনিয়ে কাটি পেলালে মোক বিশ্বাস নকৰিব যে মোৰ চুলি আছিলে দেখাব পৰা অৱস্থাত নাই বৰ্তমান সময়ত মই চুলি খিনি দেখাবও নেলে চুলি কাটিবলৈ দিছিলো এই মানুহটো চুলিখিনি কি কৰি পেলালে এই কোন আছেগে চুলি চাচোন মোক বুকু চকু বিষাই গৈছেগে মই মৰি যাম এতিয়া মানে কেনেকে মই চুলিখিনি খোপা পানী দিব নোৱাৰো একো কৰিব নোৱাৰা মানে অত্যাচাৰ হৈছে মানে পেলাব তাতকে ইমানেই বেছি চুলি সৰে চুলিটো হৈ থাকে যে সেইকাৰণে কাটিয়ে পেলালে চুটি কে সেইটো ভাল তাৰ কি ধুনিব কি কৰি লব মই এনেকে হাত খনে ধৰিব পৰ্তাইছা এয়া পলিথিন লৈ ওলাইছো চুলি ফুৰাব লাগে বাৰু যি হওক যি নহওক কাটিলে কাটিলে আৰু আৰু তাৰপাছতে মই এয়া আবেলি সময়ত চাকি জ্বলাবলৈ লৈছো সন্ধিয়া সময়ত যিহেতু তুলসীৰ তলত চাকি জ্বলাওঁ আৰু সেয়া চাকি জ্বলাবলৈ আহিলো তাৰ পাছতে বহুত দিন ভিডিঅ' বনোৱা নাই একেবাৰে ৰাসৰ দিনাখন এয়া আলফুলৰ লগত অকণমান নাচি নাচি ৰাতিপুৱা ভিডিঅ' বনালো তাৰপিছত চাকি জ্বলাবলৈ যাম এতিয়া আমি অলপ পাছতে আপোনালোকক দেখাম চাই থাকিব ভিডিঅ'টো 妈，贝贝。 আৰু ৰাসত যিহেতু প্ৰত্যেক বছৰে চাকি জ্বলাওঁ এবাৰ নজ্বলালেই মনটো বেয়া লাগে সেইকাৰণে আমি আহিলোঁ আচলতে নামঘৰলৈ যোৱা নাই মন্দিৰতে চাকি জ্বলাবৰ কাৰণে আহিলোঁ এইফালে হাজবেণ্ড আহিছে মই আৰু আলফুল আলফুলক লৈ অনাৰ কথা নাছিলে তাইৰ ঘৰতে থকাৰ কথা আছিলে কিন্তু পাপা নাছিলে সেইকাৰণে মায়ে অকলে দিগদাৰ হ'ব বুলি লৈ আনিলোঁ আৰু ওচৰতে যিহেতু নামঘৰটো আছে বাগানৰ মাজত আগতে আপোনালোকক দেখাইছোৱেই

এভৰি ওৱান চুলিখিনি যে কাটিলোঁ তাৰ পিছৰ পৰা বহুত দিন ভিডিঅ' বনোৱাই নাই বনোৱাই নাই মানে বনাবলৈ মন নোযোৱা হৈ থাকিলে চুলিখিনি কটাৰ পিছৰ পৰা মনটো একদমেই ভাল লাগি থকা নাই আৰু আজি আহিছোঁ আজি যিহেতু ৰাস হয় আজি আহিছোঁ এই মন্দিৰত চাকি জ্বলাবৰ কাৰণে এতিয়া চাকি তাকি জ্বলাই মেলি হৈ গ'ল আৰু আৰু চুলিখিনি কটাৰ পিছৰ পৰা সেইটো কাৰণে ভিডিঅ' দিবলৈকে মন যোৱা নাছিলে চুলি কটা কটা দিনাখনে যি দেখালোঁ আৰু এতিয়া চুলিখিনি কাটিলোঁ মানে ভালেই হ'ল বাৰু চুলিখিনি কটাৰ কাৰণে কিয়নো মই এতিয়া আলফুলৰ কাৰণে মই এতিয়া কেয়াৰ ল'ব নোৱাৰোঁ যিহেতুকে চুলি একদম ফৰি মানে অৱস্থা নাইকিয়া হৈ গৈছে একো কৰিব ন চেম্পু দিবলৈ হ'লেও এসপ্তাহমানৰ মূৰতহে মই চেম্পু দি মূৰটো ধুব পাৰোঁ মানে তেনেকুৱা হৈ আছিলে অৱস্থাটো সেইকাৰণে কাটিলোঁ ভালেই হ'ল বাৰু বেয়া হোৱা নাই কিন্তু চুলিখিনি অগা গুৰিয়াকৈ কাটিলে আৰু হাজবেণ্ডে তাৰ উপৰি একদম খেচেংকেনে কাটি দিলে যে মোৰ বহুত মানে দুখ লাগিলে আৰু মোৰ মানে চুলি আৰু এতিয়া আমি আহিছিলোঁ নাম নাম মন্দিৰলৈ আহিছোঁ ৰাসৰ কাৰণে যিহেতু ৰাস হয় আৰু ইয়াত ইমান এটা ৰাসৰ প্ৰভাৱটো নাই মানে সেইকাৰণে আচলতে ৰাস যিহেতু অপ্ৰত্যেকবাৰে চাকি জ্বলাওঁ সেইকাৰণে আহিলোঁ এই মন্দিৰলৈ চাকি তাকি জ্বলাই মেলি হৈ গ'ল এতিয়া এতিয়া আমি ঘৰলৈ যাম আৰু কিন্তু এই গছজোপা দেখিছেনে ইমান ভাল লাগে ইমান ডাঙৰ মানে এজোপা গছ বৰগছ এই গছজোপাৰ তলত অকণমান সময় ৰখিছোঁ আৰু এই আলফুলকো অকণমান বননিত খোজকাঢ়িবলৈ দিছোঁ তাই যিহেতু টাইলছতে খোজকাঢ়ি থকা এনেকৈ খোজকাঢ়ি পোৱাই নাই সেইকাৰণে অকণমান বোলো তাইও এনজয় কৰক আৰু তাইৰ কাৰণে অকণমান জলপান লৈ আনিছিলোঁ এতিয়া খাই লওক তাই যিহেতু টোপনি থৈছে ঘৰ গৈ পাওঁগৈ মানে তাই শুই থাকিব সেইকাৰণে খুৱাই মেলি লওঁ ত' আমি একো খাই মেলি অহা নাই ঘৰত গৈ মেলি খামগৈ চ' আজিৰ ভিডিঅ'টোৰ পৰা মই ভাবিছোঁ ইমানতে ভিডিঅ'টো সমাপ্ত কৰিলোঁ যিহেতু বহুত দীঘল হৈ গ'ল ভিডিঅ'টো মানে অঁ এইফালে কেমেৰাটো ওলাইছো নে চোন মোৰ মুখখন অঁ যিহেতু ভিডিঅ'টো বহুত বেছি দীঘল হৈ গ'ল বহুত দিনৰ আগৰ পৰা ভিডিঅ'টো বনোৱাত বনাই থকা হৈছে সেইকাৰণে ভাবিছোঁ আজি ইয়াতে ভিডিঅ'টো শেষ কৰি দিওঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব চ' আজিলৈ আহিছোঁ বাই বাই কি দে হাই